Hello everyone, welcome to Smart Prep. So আজি আমি এটা রিসেন্ট ট্রেন্ড এটা দেখিবলৈ পাই আছিলো হে ট্রেন্ডৰ বিষয়ে কথা পাতিম ট্রেন্ডটো কি হৈছে যে আমি ইনফ্লেশন বা যোনটো মূল্য বৃদ্ধি বুলি আমি কওঁ ন তো আমাৰ রিসেন্ট ট্রেন্ডটোৱে রিসেন্ট ডেটাখিনি আমাক কি কথা কৈছে যে মূল্য বৃদ্ধি নহয় মূল্যটো হ্ৰাসহে পাইছে তাৰ মানে ইনফ্লেশনৰ জায়গাত কি হ'বলৈ ষ্টাৰ্ট কৰিছিল ডিফ্লেশন হ'ব ষ্টাৰ্ট কৰিছে তো আমি ইয়াতে চাম আজি ভিডিঅ'টোত যে কেনেদৰে ইনফ্লেশন ক্যালকুলেট কৰা হয় ইনফ্লেশন কিয় হ'ব লগা হয় বা ডিফ্লেশন যদি হৈছে তো আমি কেনেকৈ গম পাইছো ডিফ্লেশন হৈছে বুলি আৰু আমি চাম যে ডিফ্লেশনৰ কনসাৰ্ন কি কি যদি হসাকে ডিফ্লেশন হৈছে দাম আমাৰ ডিক্লাইন হ'বলৈ ষ্টাৰ্ট কৰিছে ৰেটটো দাম বহাৰ ৰেটটো কমি গৈছে তো তাৰে আমাৰ কি কি কনসাৰ্ন হ'ব পাৰে তাৰ পৰা আমাৰ কি কি সমস্যা হ'ব পাৰে আমি হেখিনিও এবাৰ চাম ঠিক আছে তো প্ৰথম আমি জানি লওঁ হোৱাট ইজ ইনফ্লেশন মূল্য বৃদ্ধি মানে একচুয়ালি হয় কি মূল্য বৃদ্ধি বা ইনফ্লেশন মানে কি হয় ইনফ্লেশন রিফার্স টু এ সাস্টেইনড রাইজ ইন জেনারেল লেভেল অফ প্রাইসেস ওভার এ পিরিয়ড অফ টাইম ইন দ্য ইকোনমি মানে প্রাইসটো বাঢ়িছে অকল জাস্ট আমি এমাহ চাই কৈ দিব নোৱাৰো যে ইনফ্লেশন হৈছে আজি মই কিবা এটা কিনিব গৈছো মই 100 টকাত পাই আছো মই অহা মাহত সাপোজ এটো 120 টকাত পালো তো মই একেবাৰে কৈ দিব নোৱাৰো যে এটো ইনফ্লেশন হয় কিয় হেতু দামটো যে বাঢ়িছে তো সাস্টেইন হ'ব লাগিব যদি মই থাৰ্ড মান্থটো পাইছো 120 টকাত ফোৰ্থ মান্থটো তেনেকে 120 টকা বা 25 টকা হৈছে নেক্সট মান্থটো 125 পৰা 130 হৈছে যদি তেনেকে এটা ৰেট এটা পাৰ্সেন্টেজত বাঢ়ি গৈ আছে তেতিয়াহে আমি ক'ব পাৰিম যে কি হৈছে ইনফ্লেশন হৈছে তাৰমানে দামটো যে বাঢ়ি গৈ আছে হে বঢ়াটো হে ৰেটটো বা হে ইনক্ৰিজিং গ্ৰোথটো কি হ'ব লাগিব সাস্টেইন হ'ব লাগিব ৰাইট তো তেনেকে তেনেকুৱা কন্ডিশনত যেতিয়া সাস্টেইন হৈ থাকিব তেতিয়া আমি কি বুলি গম পাম যে ইনফ্লেশন হৈছে জেনাৰেলি আমি এটোকে কওঁ যে মূল্য বৃদ্ধি বা ইনফ্লেশন মানে কি বস্তুৰ দাম বঢ়াটো ওকে তো দাম বঢ়াটো লগতে আমি এটা বস্তু মনত ৰাখিব লাগিব যে সাস্টেইন হে ৰাইজ অফ প্ৰাইসেস টু সাস্টেইন হ'ব লাগিব ওভাৰ এ পিৰিয়ড অফ টাইম ঠিক আছে নেক্সট আমি চাওঁ বৰ্তমান ইনফ্লেশন ৰেটটো কি মই যে কৈছো যে ডিফ্লেশন হৈছে বস্তুৰ দাম কমিব ষ্টাৰ্ট কৰিছে মানে সো আমি তাৰ ডেটাটো আমি ক'ৰ পৰা চাম মিনিষ্ট্ৰি অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম ইমপ্লিমেন্টেশন তো সেন্ট্ৰেলৰ যোনটো এটো মিনিষ্ট্ৰি হে মিনিষ্ট্ৰিটোৱে ৰিলিজ কৰে ডেটা গোটে স্ট্যাটিস্টিক্স খিনি গ্ৰোথ কিমান হৈছে ইনফ্লেশন কিমান হৈছে কি কথা তো আমি দেখিবলৈ পাইছো যোনটো আমাৰ হেডলাইন ইনফ্লেশন যোনটো আমি হেডলাইন ইনফ্লেশন বুলি কওঁ এই হেডলাইন ইনফ্লেশনটো কিমান হৈছে 0.25% কিমান হৈছে 0.25% right in October 2025 so এই ডেটা খিনি কিহৰ বেসিছত হয় কাউন্ট কেনেকৈ কৰে ক্যালকুলেট কেনেকৈ কৰে এটো কোৱা হয় কনজিউমাৰ প্ৰাইস ইনডেক্স দাম বঢ়াটো কি ক্যালকুলেশনটো কিহৰ দ্বাৰা কৰা হয় কনজিউমাৰ প্ৰাইস ইনডেক্স এই কনজিউমাৰ প্ৰাইস ইনডেক্স মানে কি কনজিউমাৰ কোন কনজিউমাৰ আমি বিলা কনজিউমাৰ হয় হয়নে সো আমি যেটা বজাৰত যাম বস্তু কিনিবৰ কাৰণে যিকোনো বস্তু ফুড হক বেলেগ বেভাৰেজেস হক তেল ভৰাব যে যাওঁ পেট্ৰল পাম্পত রাইট সো হে বস্তু বিলাক আমি কনজিউম কৰিছো সো আমি কিমান দামত পাইছো হে ৰিটেইল প্ৰাইসটো বেসিছত কি কৰা হয় ক্যালকুলেট কৰা হয় যে কিমান দাম বাঢ়িছে বা কিমান দাম কমি গৈছে এন্ড সিপিআই ক্যালকুলেশন টু এভৰি মান্থ কৰা হয় ঠিক আছে এভৰি মান্থ তাৰ মানে এটো মই এটা দেখাইছো অক্টোবৰ টু নৱেম্বৰ ৰিলিজ হৈছে নৱেম্বৰ টু গৈ ডিসেম্বৰ ৰিলিজ হ'ব তো আমাৰ যোনটো সেপ্টেম্বৰ আছিলে ইনফ্লেশন এটো কিমান আছিলে 1.5% 1.5% পৰা ড্ৰপ হৈ কিমান হ'লগে 0.25% ইয়াত তোমালকে এটা বস্তু দেখিব পাইছা যে হেডলাইন ইনফ্লেশনৰ কথা কৈছো মানে ইনফ্লেশনটো কাউন্ট কৰোটো আমি দুটা বস্তু দুটা ফ্যাক্টৰ মনত ৰাখিব লাগে এটা হেডলাইন ইনফ্লেশন আৰু এটা কোৰ ইনফ্লেশন তো হেডলাইন ইনফ্লেশন মানে কি গুটে যিমানখিনি বস্তু আছে সব কমোডিটিজ ইনক্লুড কৰি লৈছো ইট ইজ হেডলাইন ইনফ্লেশন আৰু কোৰ ইনফ্লেশন মানে কি যোনখিনি অলপ ভালনাৰেবল বস্তু যোনবোৰ অলপ ভলেটাইল দামবোৰ খুব সঘনে মানে বাঢ়িব পাৰে কমিব পাৰে যোনবোৰ ইমান ষ্টেবল নহয় তো সেই দামখিনি আমি কোৰ ইনফ্লেশনত কাউন্ট কৰো যেনেকৈ খোৱা বস্তুৰ দাম ফুড প্ৰাইসেস অফ ফুড তো ফুড প্ৰাইসে বিভিন্ন ধৰণৰ কাৰণত কি হ'ব পাৰে পটককে বাঢ়িছে পটককে কমি যাব পাৰে ৰাইট সো সেই বস্তুখিনি আমি কোৰ ইনফ্লেশনত নধৰো কোৰ ইনফ্লেশন অফ ফুয়েল ঠিক আছে ইলেক্ট্ৰিচিটি তো দ্যাট টাইপ অফ কমোডিটিজ সেইখিনি আমি ধৰো কোৰ ইনফ্লেশনত কিন্তু হেডলাইন ইনফ্লেশনত আমি গোটেইখিনি ইনক্লুড কৰি দিওঁ ফুডে হওক বা এখিনি ফুয়েল সুয়েলে হওক গোটেইখিনি ইনক্লুড কৰি দিওঁ ইন হেডলাইন ইনফ্লেশন তাৰমানে এটা ওভাৰঅল আমি যদি চাব লাগে সিনাৰিও এটা চাবলৈ মন যায় আমাৰ ওভাৰঅল দামটো বঢ়া কথা তো আমি কোনটো চাম হেডলাইন ইনফ্লেশন চাম ৰাইট তো কিমান আছিলে সেপ্টেম্বৰ 1.5% ড্ৰপ কৰি অক্টোবৰত কিমান হৈ গ'ল 0.25% ৰাইট এতিয়া চোৱা RBI এটা টাৰ্গেট ৰাখিছিলে ইনফ্লেশন
ইনফ্লেশ্যন হোৱাটো একেবাৰে মানে নোহোৱাটো ভাল নহয় ঠিক আছে বা ইনফ্লেশ্যন হোৱাটো আমি কমপ্লিটলি বেয়া বুলি কৈ দিব নোৱাৰোঁ অকণমান ইনফ্লেশ্যন লাগে দেশখনৰ ইকনমিক গ্ৰোথৰ কাৰণে ইনফ্লেশ্যন অলপ লাগে বস্তুৰ দাম বাঢ়িলেহে বিজনেছেছবোৰ প্ৰফিট কৰিব মানে দেশৰ ইকনমিক কণ্ট্ৰিবিউশ্যন বেছি হ'ব জিডিপিটো বেছি গ্ৰ' কৰিব ৰাইট চ' সেইকাৰণে ইনফ্লেশ্যন অলপ লাগে কাৰণে RBI টাৰ্গেট এটা দিছিলে 4 ± 2% মানে আমি 4% ইনফ্লেশ্যন ৰাখিম তাৰ মানে +2 হ'ব পাৰে 6লৈকে যাব পাৰে আপাৰ লিমিট বা -2 লৈকে আহিব পাৰে লোৱাৰ লিমিট তাৰমানে 2 পৰা 6% 2 পৰা 6% লৈকে ইনফ্লেশ্যনটো থাকিলে প্ৰব্লেম নাই এইটো RBI টাৰ্গেট দি থৈছিলে কিন্তু বৰ্তমান আমাৰ ইনফ্লেশ্যন গৈ কিমান হৈছেগে 0.25% মানে 2তকৈও কমি গৈছে ঠিক আছে ত' সেইকাৰণে মই টাৰ্মটো লৈ আহিছোঁ ডিফ্লেশ্যন যে বস্তুৰ দাম একচুৱেলি কমিছে নেকি ঠিক আছে ডেটাখনো মই গোটেই ডেটাটো লৈ আহিম এইটো মই কোৱা কথা নহয় মই সেইকাৰণে এইটো চাৰ্টটো লৈ আহিছোঁ PIB ৰিলিজ কৰিছিলে মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম ইমপ্লিমেণ্টেশ্যনে যে হেডলাইন ইনফ্লেশ্যন কিমান হৈছে 0.25%. Interestingly, it was next to food inflation declines to minus 5.02%. Food inflation, অকল ফুডৰ প্ৰাইচবোৰ ডিক্লাইন মানে ইনক্ৰিজ কিমান হৈছে মাইনাছত হৈছে তাৰমানে উল্টা ডিক্লাইন কৰিছে ৰাইট তো ফুডৰ দাম আমি ইনফ্লেশ্যন বুলি নকওঁ উল্টা কি হৈছে ডিফ্লেশ্যনহে হৈছে এইখিনি কিছুমান CPI কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সত ইনক্লুড থকা কমোডিটিৰ যোনবোৰ ইনফ্লেশ্যন ৰেট অক্টোবৰৰ ফুড এণ্ড বেভাৰেজৰ কিমান তো মাইনাছত গৈছে মানে এৰাউণ্ড -3.72% to 5% মান ডিক্ৰিজ হৈছে ৰাইট ফ্ৰুটছৰ ইনফ্লেশ্যন ইন পজিটিভ 6.69% ভেজিটেবলছ -27% এটা ডিক্লাইন ইজ -27% pulses and products of -16.15% pan tobacco and intoxicants etu positive or ase 2.87% clothing and footwear it is in positive 1.7% housing egita positive or ase so ultimately eta positive ami inflation dekhi po paisu positive of 0.25% sorry 0.25% so yate ami kintu egita kihot ase dekhisane egita negative or ase right so tar bikhoy ami kotha patim je deflation hole ki problem hoy ki nai tar agot ami eta bostu sai lo je jodi ami ko inflation hoise যদি আমি কওঁ ইনফ্লেশ্যন হৈছে সো ইনফ্লেশ্যন কিহৰ বাবে হ'ব পাৰে কি কাৰণত ইনফ্লেশ্যন হয় জেনেৰেলি ওকে তো আমি হেতু ব্ৰড পাৰ্সপেক্টিভত চাব গলে আমি দুটা কাৰণতে বুলি ক'ব পাৰো বা দুটা টাইপৰ ইনফ্লেশ্যন ক'ব পাৰো এটা ডিমান্ড পুল ইনফ্লেশ্যন এটা কষ্ট পুশ ইনফ্লেশ্যন তো এতিয়া ডিমান্ড পুলৰ মই একদম বেসিক এক্সাম্পল যদি বুজাব লগা হয় আজি বস্তু এটা দাম 100 টকা হৈ আছে ৰাইট আজি সাপোজ এক বোৰ্ডখনৰে বহুতকে বোৰ্ডখন দৰকাৰ হৈছে ইয়াৰ দাম সাপোজ 1 লাখ হৈ আছে ৰাইট তো 1 লাখ হোৱাৰ পিছত কি হ'ব বহুতে পাৰচেজ কৰিব ষ্টাৰ্ট কৰিছে ষ্টাৰ্ট কৰি মানে ডিমান্ড বহুত বাঢ়ি গৈছে ডিমান্ড বাঢ়ি যোৱাৰ লগে লগে কি কৰিব লাগিব প্ৰডিউচাৰে কি কৰিব লাগিব বোৰ্ডৰ দামটো বঢ়াব লাগিব যাতে সবৰে ডিমান্ড ফুলফিল কৰিব নোৱাৰে যাতে বায়াৰ্স খিনি মাজত এটা কম্পিটিশন হয় অকল কেজন মানেহে বাই কৰিব পাৰে বিকজ অফ দা লিমিটেড সাপ্লাই ৰাইট তো সেই কাৰণে কি হয় যদি বহুত বেছি ডিমান্ড হৈ যায় বস্তু এটাৰ তেতিয়াও কি হয় ইনফ্লেশ্যন হয় বস্তুৰ দাম বাঢ়ি যায় ৰাইট তো ইয়াকে কৈছে ইনক্ৰিজ ইন প্ৰাইসেস ডিউ টু এক্সেসিভ ডিমান্ড তো কি ফ্যাক্টৰছৰ কাৰণে ডিমান্ডটো বাঢ়ি যায় তো মন্টিং গভৰ্নমেন্ট এক্সপেন্ডিচাৰ তো গভৰ্নমেন্টে যদি আমাক আঁচনি দি থাকে স্কিমছ দি থাকে মানে আমাক যদি এনেকুৱা কিছুমান ফ্ৰিবিজ দি থাকে বা আমাক কিছুমান পইচা আমাৰ একাউণ্টত যদি আহি থাকে আমাৰ ওচৰত পইচা বেছি হ'ব পইচা বেছি হোৱালৈ কি হ'ব আমি ডিমান্ড বেছিকৈ কৰিম ৰাইট সো দেশৰ গ্ৰোথৰ কাৰণে এইটো কৰোৱা হয় যাতে মানুহে বেছি বস্তু কিনে আৰু আমাৰ বিজনেসেছবোৰ লাভত থাকক বিজনেসবোৰ যাতে প্ৰফিট কৰক দেশখনৰ যাতে ইকনমি বুষ্ট হওক ৰাইট সো হেতু এটা কথা হয় যে মানুহে ডিমান্ড বেছি কৰিলে এটো হয় আৰু ডিমান্ড কিহৰ কাৰণে হয় যেতিয়া গভৰ্নমেন্ট এক্সপেন্ডিচাৰ খুব বেছি হয় গভৰ্নমেন্টে আমাৰ যদি পকেটটো ভৰাই থাকে তেতিয়া কি কৰিম আমি বস্তু কাৰণে ডিমান্ড বেছি কৰিম নেক্সট হৈছে ডেফিসিট ফাইনেন্সিং কি হয় যদি আমি কিবা এটা বস্তু আমাৰ ডেফিসিটত গৈ আছে তেতিয়া তাৰে হেখিনি কম্পেনসেট কৰিব কাৰণে এক্সট্ৰা পইচা ইনক্লুড কৰি দিব ওকে তো ডেফিসিট মানে কি কিবা এটা বস্তু কমকে আছে ডেফিসিটত আছে ফাইনেন্সিং মানে পইচা তাৰে ডেফিসিটটো পুৰাবৰ কাৰণে বেলেগ পইচা আহি যাব ৰাইট তাৰমানে আলটিমেটলি আমাৰ পইচা বেছি হোৱা ৰাইট পইচা বেছি হলে আমি ডিমান্ড বেছিকৈ কৰিম নেক্সট হৈছে ৰোল অফ ব্ল্যাক মানি মই যদি কৰাপশন কৰি বহুত বেছি মোৰ ব্ল্যাক মানি আহি যায় তেতিয়া কি হ'ব মোৰ ওচৰত পইচা বেছি মানে মই ডিমান্ড বেছিকৈ কৰিম আৰু ডিমান্ড বেছিকৈ কৰাৰ লগে লগে কি হ'ব বস্তুৰ দাম বাঢ়ি গৈ থাকিব নেক্সট ইজ ৰেপিড পপুলেশ্যন গ্ৰোথ অবভিয়াসলি ডিমান্ড যদি আজি 100 জন পপুলেশ্যনে যিমান ফুডৰ কাৰণে ডিমান্ড কৰিছে আলু পিয়াজ চাউলৰ কাৰণে ডিমান্ড কৰিছে সেই 100 জনৰ পৰা যদি 200 জন হৈ যায় এটা কি হ'ব সেই সাপ্লাইটোৰ কাৰণে ডিমান্ডটো বাঢ়ি গ'ল 100 পৰা 200 জনে ডিমান্ড কৰিছে ৰাইট তো এইটো আমি বেসিক্যালি এই ফ্যাক্টৰ কিটা কিহৰ ওপৰত চাইছো যে ডিমান্ড বেছি যদি হয় তেতিয়াও ইনফ্লেশ্যন হ'ব
right? Next to কি আছিলে cost push inflation. Cost push inflation মানে কি fluctuations in output and supply in both agriculture industry sectors. Supply যদি কিবা problem থাকে, demand to বহা নাই, 100 জন মানুহৰ কাৰণে 100 কেজি চাউল আহি আছিল, right? কিন্তু কি হৈছে 100 কেজি চাউল এতিয়া produce কৰিব পৰা নাই, supply দিব পৰা নাই। তেতিয়া কি কৰিব লাগিব? তেতিয়া দামটো বঢ়াই ল'ব, যোনখিনি এফৰ্ড কৰিব পাৰে সেইখিনি কিনিব। 100 জনে কিনিব নোৱাৰে। এতিয়া 50 কেজি হৈ গ'লে তাৰমানে 100 জনৰ ভিতৰত 50 জনে কিনিব পাৰিব। সো 50 জনৰ ভিতৰত যোনে এফৰ্ড কৰিব পাৰে তেওঁলোকেহে কিনিব পাৰিব। দামটো তাৰমানে আগতে 1 কেজি যদি 30 টকা দি আছিল, সাপোজ এতিয়া 1 কেজি 35 টকা কৰি দিলে, ৰাইট? তো ইয়াৰ ফ্যাক্টৰস কি হয়, কিহৰ কাৰণে আমি সাপ্লাই আমাৰ ইম্প্যাক্টটো পাওঁ বা সাপ্লাইটো কমি যায়? এটাটো হৈছে যে হোৰ্ডিং। হোৰ্ডিং মানে কি? বস্তুবোৰ ধৰি ৰখা। আজি যদি মই অকলে গোটেই গুৱাহাটীৰ মই আলুখিনি কিনি থৈ দিওঁ, মানুহৰ কাৰণে সাপ্লাই থাকিব জানো? নাথাকে। তাৰপিছত মই কিনি থৈ দিলোঁ, তাৰপিছত মই কৈছোঁ সাপ্লাই যেতিয়া নাই, এতিয়া এইটো কি হৈছে, মানুহৰটো ডিমাণ্ডটো আছে, আলু লাগে চবকে, হয়নে? তো কি কৰিব লাগিব? মই এতিয়া বেছি দামত মই বেছি, ৰাইট? ইট ইজ নন এজ হোৰ্ডিং। মই গোটেইখিনি হোৰ্ডিং কৰি ৰাখি দিলোঁ, নিজৰ ওচৰত ৰাখি থৈ দিলোঁ, তাৰপিছত যেতিয়া ডিমাণ্ডটো আহি আছে মানুহৰ পৰা, মই বেছি দামত বেছি দিলোঁ। তেনেকৈও হোৰ্ডিং কৰি ৰাখিলে কি হয়? সাপ্লাইত ইম্পেক্ট পৰে। নেক্সট, হাইক ইন অইল প্ৰাইচেছ। তো আমাৰ বহুতখিনি বস্তু দেখিছে, সব বস্তুৰ কাৰণে কি লাগে? ট্ৰান্সপৰ্টেশ্যন। আহিবলৈ ইখন ষ্টেটৰ পৰা ইখন ষ্টেট, এখন দেশৰ পৰা আনখন দেশলৈ, মানে ইণ্ডিয়াই ইম্পৰ্ট কৰিব বস্তু কিছুমান বাহিৰৰ দেশৰ পৰা, অসমে ইম্পৰ্ট কৰিব বহুতখিনি বস্তু বেলেগ বেলেগ ৰাজ্যৰ পৰা, ৰাইট? তো সেইখিনি বস্তু আহিবৰ কাৰণে ট্ৰান্সপৰ্টেশ্যনত কি লাগিব? এটা অইল লাগিব, মানে অইল প্ৰাইচ এটা থাকে। তো অইল প্ৰাইচটো যদি বঢ়াই দিয়ে, তাৰমানে সেই ট্ৰান্সপৰ্টেশ্যনটো ইমান ফিজিবল নহ'ব, ইমান ইজি নহ'ব। আজি যদি মোৰ 10খন ট্ৰাক চলি আছিলে পাৰ ডে মোৰ টাউনত, তেতিয়া কি দামটো বাঢ়ি যোৱাৰ কাৰণে 10খনৰ জেগাত 8খন ট্ৰাকহে আহিব পৰা হৈছে, কাৰণ এফৰ্ড কৰিব পৰা নাই তেল কিনিবৰ কাৰণে, ৰাইট? তো সেই তেল কিনি বাঢ়ি গ'লেও কি হয়? এইটো ইম্পেক্ট কৰে। নেক্সট, টেক্স। তো বেছি প্ৰডাকশ্যন কৰিলে বেছি টেক্স দিব লাগিব। তো কোম্পানীকেইটাই কি কৰিছে যে আমি প্ৰডাকশ্যনে কমাই দিম। তো প্ৰডাকশ্যন কমাই দিয়াৰ লগে লগে কি হ'ল? আল্টিমেটলি ছাপ্লাইত ইফেক্ট পৰিলে, ছাপ্লাইটো কমি গ'ল, হয়নে? নেক্সট, এডমিনিষ্ট্ৰেড প্ৰাইচেছ। কিছুমান দাম ফিক্স কৰি যদি দিয়ে এডমিনিষ্ট্ৰেশ্যনে, ইমানখিনি দামৰ ওপৰত বেচিব নোৱাৰিব বা ইমানখিনি দামে হেৰি কৰিব, তেতিয়া কি কৰিব? তেওঁলোকৰ লিমিটেড হৈ যাব ছাপ্লাইটো। তাৰমানে সিমানখিনি তেওঁলোকে বনাবলৈ তেওঁলোকে আগ্ৰহী নহ'ব, প্ৰডিউচ কৰিবলৈ আগ্ৰহী নহ'ব, ৰাইট? চ' এইকেইটা কিছুমান ফেক্টৰ্ছ আছিলে ৰিগাৰ্ডিং টু টাইপছ অফ ইনফ্লেশ্যন, এটা ডিমাণ্ড পুল আৰু আনটো কষ্ট পুছ। নেক্সট আমি চাওঁ এতিয়া ডিফ্লেশ্যন, যোনটো মই ট্ৰেণ্ডটো দেখালোঁ যে 0.25% লৈকে আহিলে। বহুত ইকনমিক্সে এতিয়া কথা পাতি আছে ডিফ্লেশ্যন হ'লে কি হ'ব, ডিফ্লেশ্যন হ'লে কি হ'ব, ৰাইট? তো দুটা কনচেপ্ট থাকে ইয়াত, এটা কোৱা হয় ডিসইনফ্লেশ্যন আৰু এটা কোৱা হয় ডিসফ্লেশ্যন। দেখিছানে? ডিফ্লেশ্যন আৰু ডিসইনফ্লেশ্যন দুইটা একে নহয়। ডিফ্লেশ্যন মানে কি? চিম্পল ৰেফাৰ্ছ টু এ ফল ইন দ্য জেনেৰেল লেভেল অফ প্ৰাইচেছ অভাৰ এ পিৰিয়ড অফ টাইম। দামটো কমি গৈছে, দামটো কমিছে, সেইটোৱে ডিফ্লেশ্যন, ৰাইট? 100 টকা আছিলে এইটো পেনটোৰ দাম, মই অহা মাহত কিনিব গৈছোঁ, অহা মাহত সাপোজ 80 টকা হ'ল, তাৰপিছত মই সাপোজ 78 হ'ল, তো কমি গৈছে, ডেট ইজ ডিফ্লেশ্যন। ডিসইনফ্লেশ্যন মানে কি? ৰেফাৰ্ছ টু শ্লোয়িং ডাউন অফ ৰেট অফ ইনফ্লেশ্যন। মানে দামটো বাঢ়িছে কিন্তু ৰেটটো কমিছে। কেনেকুৱা ধৰণৰ এক্সাম্পল চাবা, আজি সাপোজ মই 100 টকাত কিবা এটা বস্তু কিনিলোঁ, কাইলৈ নেক্সট মান্থত তাৰ দাম কিমান হ'ল? 102 টকা। তাৰমানে কেইটকা বাঢ়িলে? 2 টকা বাঢ়িলে। নেক্সট মান্থত কি হ'ল? দামটো কিমান হ'ল? 103 টকা। কিমান বাঢ়িলে? 1 টকা বাঢ়িলে। বঢ়াটো বাঢ়িছেনে? কমাটো নাই। ডিফ্লেশ্যন মানে কমি যোৱা, কমি যাব প্ৰাইচটো। ইয়াতে চব 100 টকা বা 102 টকা হ'ল, 102 টকা বা 103 বাঢ়িছে, কিন্তু ৰেটটো চোৱা, ইয়াত কিমান বাঢ়িছিলে? 2 টকা, এইটো মাহত কিমান বাঢ়িলে? 1 টকা। ৰেটটো কমিছেনে? সেইটোকে কি বুলি কোৱা হয়? ডিসইনফ্লেশ্যন। ইনফ্লেশ্যনে হ'ব, কিন্তু যিটো ৰেটত বাঢ়িছিলে সেই ৰেটটো কমি যাব। ডিফ্লেশ্যন মানে সিম্পলি দামটোৱে ডাইৰেক্টলি কমি যাব, অ'কে? এতিয়া চাওঁ আমি ডিফ্লেশ্যন, যেতিয়া ইকনমিক্সবোৰে কৈছে ডিফ্লেশ্যন হৈছে, কি হ'ব এতিয়া দেশত? ইমান দাম কমিছে বস্তুবিলাকৰ, ৰাইট? তো কি প্ৰব্লেম হ'ব পাৰে? প্ৰথমটো চোৱা, লছ ইন বিজনেছেছ। বিজনেছবোৰ লছত যাব, মানে ডিফ্লেশ্যন হৈছে মানে কি হৈছে? তেওঁলোকে কম দামত বস্তুবিলাক কি কৰিব লাগিব? চেল কৰিব লাগিব। তো তেনেধৰণত কি হ'ব? বিজনেছবোৰ লছত যাব। লেক অফ ইণ্টাৰেষ্ট অফ পিপল ইন দ্য কেপিটেল মাৰ্কেট। আল্টিমেটলি বিজনেছ এটা কোম্পানী লছত যোৱা মানে কি? তেওঁলোকক মানুহে শ্বেয়াৰ কিনিব নিবিচাৰিব কেপিটেল মাৰ্কেটত। মই আজি কোনোবা এটা কোম্পানী ৰিলায়েন্সত যদি মই শ্বেয়াৰ কিনিব বিচাৰোঁ, সেই কোম্পানী কিহত থাকিব লাগিব? প্ৰফিটত থাকিব লাগিব। মানে যদি প্ৰফিটত দেখি নাপাওঁ যে কোম্পানীটো লছত গৈ যাব ধৰিছে, মই শ্বেয়াৰ কিনি মোৰ শ্বেয়াৰকেইটা মই পইচাটো কিয়
এনে মানে ওয়েস্ট কৰিম হয়নে নেক্সট স্লো ডাউন অফ ইকোনমিক গ্ৰোথ বিজনেস স্লো হোৱাৰ লগে লগে কি হ'ব ইকোনমিক গ্ৰোথটো আলটিমেটলি স্লো হ'ব ৰাইট তো বিজনেস স্লো হোৱাৰ লগে লগে প্ৰফিট নাথাকিলে আমি কি কৰিব নোৱাৰিম প্ৰফিট নাথাকিলে আমি ইকোনমিক আমি ইণ্ডিয়াৰ যোনটো ইকোনমি তাত আমাৰ কন্ট্ৰিবিউশনটো কমি যাব ৰাইট ইণ্ডিয়াৰ ইকোনমিটো জিডিপি কাউণ্টটো কিহৰ ওপৰত হয় গুডছ এণ্ড সাৰ্ভিসেছৰ ফাইনেল যোনটো ভ্যালু মনিটাৰী ভ্যালু হয় না তো গুডছ এণ্ড সাৰ্ভিসেছ যদি প্ৰফিটৰ নাথাকে তাৰ মানে আৰ্ন যদি ভালকে নকৰে বিজনেসেস যে ভালকে আৰ্ন নকৰে কোম্পানিজ বিলাকে ভালকে আৰ্ন নকৰে তো গ্ৰোথ কেনেকে হ'ব এখন দেশৰ ৰাইট এণ্ড দ্য লাষ্ট ওয়ান ইজ লে অফ লিডিং টু আনএমপ্লয়মেন্ট তো আজি মই লছত গৈছে মোৰ কোম্পানিটো তো মই এফৰ্ড কৰিব পৰা নাই মোৰ এমপ্লয়িজ খিনিক মই 100 জন এমপ্লয়িজ আছিলে মোৰ কোম্পানি লছত গৈছে সো মই কি কৰিব পৰা নাই তেওঁলোকক স্যালাৰি মই এফৰ্ড কৰিব পৰা নাই তো মোৰ ওচৰত উপায় কি আছে যদি মই 100 জনলৈ কাম কৰি আছিলো মই ট্ৰাই কৰিম যে 80 জনলৈ কাম কৰো 20 জনক মই কোম্পানি পা উলিয়াব লাগিব ৰাইট তেনেকুৱা এক্সাম্পল বহুত আমি দেখি পাইছো আগতে বেলেগ বেলেগ দেখত যেতিয়া ডিফ্লেশনৰ সিচুৱেচন আহে তো মই 20 জনক যদি উলিয়াই দিও 80 জনে কাম কৰিব তাৰ মানে কি হে 20 জন আকৌ কি হৈ গল জবটো তেওঁলোকৰ দৰকাৰী আছিল ৰাইট কিন্তু তেওঁলোকে জবলেছ হৈ গল তেওঁলোক কি হ'ব ভিতৰত পৰিব আনএমপ্লয়েড পাৰ্সনছৰ গ্ৰুপত থাকিব আনএমপ্লয়মেন্ট মানে কি যোনে জব বিচাৰি আছে কিন্তু পোৱা নাই দ্যাট দোজ আৰ নন এজ আনএমপ্লয়েড পিপল বা দ্যাট প্ৰসেস ইজ নন এজ আনএমপ্লয়মেন্ট আৰু ওপৰত এদিন ভিডিও বনাম আনএমপ্লয়মেন্ট একচুয়ালি কি হয় বহুতে ভাবে যে যাৰ জব নাই দ্যাট ইজ আনএমপ্লয়েড নো যোনে জব বিচাৰি আছে কিন্তু পোৱা নাই ওকে লেবাৰ ফোর্স পাৰ্টিসিপেশন ৰেট এবোৰ ওপৰতো আমি ভিডিও বনাই গৈ থাকিম জাস্ট ইউ নিড টু সাবস্ক্রাইব টু দিস চেনেল ওকে তো হে আনএমপ্লয়মেন্ট কিছুমানে যদি ঘৰত বহি আছে চাকৰি বিচৰা নাই কৰিব বিচৰা নাই খেতি কৰি আছে তো তেওঁলোকক আমি কাউন্ট নকৰো যে দে আৰ আনএমপ্লয়েড ৰাইট দোজ আৰ সিকিং ফৰ জব বাট আৰ আনএবল টু গেট দেমসেলভছ এ জব দোজ পিপল আৰ নন এজ আনএমপ্লয়েড ৰাইট তো কি হ'ব এনেকে লে অফ কৰিলে যদি মই বহুত মানুহক এমপ্লয়ি যদি উলাই দিব লগা হয় এটা কি হ'ব আলটিমেটলি মই এটো আনএমপ্লয়মেন্ট গ্ৰোথটো দেশৰ বাহি গৈ থাকিব ৰাইট তো সেই কাৰণে আৰবিআই যে কৈছিলে এটা টাৰ্গেট থাকে 4 ± 2% সো অলপ ইনফ্লেশন নেসেসাৰী বিজনেসবোৰ যাতে প্ৰফিট হক মানুহৰ ডিমান্ডটো যাতে লিমিটেড ভালকে থাকে মানুহৰ ডিমান্ডবোৰ যাতে আমি ইকোনমি মোৰ গ্ৰোথ কৰিব পাৰো আনএমপ্লয়মেন্ট ৰেট কমাব পাৰো ৰাইট তো হেতু কাৰণে বৰ্তমান অকমান চিন্তিত হৈ আছে যে ইকোনমিক্স কিছুমান এটা কথা পতা ষ্টাৰ্ট কৰিছে যে ডিফ্লেশন হ'ব পাৰে নেকি ৰাইট তো এতিয়া আমি ডিসইনফ্লেশন হোৱা বুলি ক'ব পাৰো ডিফ্লেশন এক্স্যাক্টলি হোৱা নাই যদিও মানে মই ইউজ কৰি আছো ওয়াৰ্ডটো সো দামবোৰ এক্স্যাক্টলি কমা নাই গুটে এজ এ হোল সিপিআই যোনটো মই দেখালো এটা বস্তুৰ দাম কমিছে কিন্তু কথাটো হৈছে যে যোনটো ৰেটত বাঢ়িছিল সেই ৰেটটো কমি গৈছে ৰাইট এটা টাইমত আমাৰ 5% 4% এনেকৈ আহি সেপ্টেম্বৰত মই দেখালো 1.5% এতিয়া অক্টোবৰত কিমান হ'ল 0.25% মানে বাঢ়িছে কিন্তু ৰেটটো কমি গৈছে ৰাইট তো ডিসইনফ্লেশন হৈছে বুলি ক'ব পাৰ বাট ডিফ্লেশন যদি হ'ব হয় দেন সিচুৱেচনটো কি হ'ব এইটা আমাৰ মেইন কনসাৰ্নস ওকে তো এটো আসলে আমাৰ আজি টপিক ৰিগাৰ্ডিং দি কনফিউজন বা ৰিগাৰ্ডিং দি আন্ডাৰষ্টেণ্ডিং অফ ইনফ্লেশন ডিফ্লেশন এণ্ড ডিসইনফ্লেশন ইয়াৰো বহুত আৰু এছ'চিয়েটেড কনসেপ্ট আছে সিপিআই কেনেকৈ কাউন্ট কৰে WPI কেনেকৈ কাউন্ট কৰে এইখিনি ভিডিও আমি এইখিনি কনসেপ্টটো আমি বেলেগ এটা ভিডিও ডিসকাস কৰিম তো তাৰ কাৰণে জাস্ট নিড টু সাবস্ক্ৰাইব টু দিস চেনেল এণ্ড কিপ ওয়াচিং দিস ভিডিওস ফ্ৰম স্মাৰ্ট প্ৰেপছ থ্যাংক ইউ সো মাচ